কিমান দিছে মাত্ৰ এফালে আমাৰ দেউতা কেইটকা ভৰাইছে এতিয়া প্ৰথমতে কৃষ্ণ 100 টকাটো ভৰাইছো হেল্ল' এভৰিৱান ওয়েলকাম টু কৃষ্ণচূড়া ইউটিউব চেনেল আজি পুৰণা টেকেলি এটাৰ পৰা গুল্লক বনাম বুলি ভাবিছো মানে পিগি বেংক আৰু টেকেলিটো বহুত বেছি পুৰণা আগতে মাহ কিবা কিবি থৈ পিনি ধোৱা চাঙৰ ওপৰত উঠাই থোৱা আছিলে এতিয়া ধুই মেলি চাফা কৰি লৈছো এইটো কিন্তু এইখিনি যে দাগখিনি এইখিনি চাফা কৰিব নোৱাৰো আৰু ধুনীয়াকৈ ধুই মেলি চাফা কৰিছিলো ভিতৰ ভাগো চাফা হৈ আছে বাৰু কিন্তু বাহিৰৰ খিনি ধোৱা লাগি মেলি এইটো অকমান ভাগিও আছিলে এইটোৰ পৰাই পিগি বেংক এটা বনাম গুল্লক পইচাৰ গুল্লক আৰু পইচা হাসিম এতিয়াৰ পৰা কোনে কিমান পইচা দিয়ে ভিডিওটো শেষলৈকে দেখিবলৈ পাব তো বলক দেৰি নকৰো ভিডিওটো ষ্টাৰ্ট কৰো এতিয়া এই পাৰ্টটো অকমান ভাগি আছে এডোখৰ ফিল আপ কৰি ল'ম সমান হ'বলৈ আৰু এডোখৰ ডাঠ কাগজ লৈছোঁ এডোখৰ কাটি লৈছোঁ ইয়াত এনেকৈ মানে কভাৰ কৰিম এইটো কিন্তু কভাৰ কৰি দিয়াৰ পিছতো এইটো ফুটাটো জ্বলাই থাকিব সেইটো প্ৰথমতে ঢাকি ল'ম যিহেতু কলহটোৰ এইটো পাৰ্ট অকণমান ফাটি আছে সেইকাৰণে মই এইডোখৰত লৈছোঁ এইখিনিতে ব্লেডেৰে অকণমান কাটি ল'ম বাটটো পইচা ভৰাবৰ বাবে মাজতে আগৰ ভিডিঅ'টোত দেখুওৱা কাটাৰখনো ইউজ কৰি চাইছিলোঁ কিন্তু সেইখন ইমান কামত দিয়া নাই এইখন কৰোঁতে হাতখন একদম বিষাই গৈছেগৈ সেইকাৰণে এইখিনি ইমানকণতে ৰাখি পিনি মল্ডিড ক্লেৰ সহায়ত টেকেলিটোৰ ভাগি থকা অংশখিনিত ফিল আপ কৰি দিম এতিয়া ভাগি থকা পাৰ্টটোত অকণমান আঠা লগাই দিছোঁ যাতে ক্লেডোখৰ ভালদৰে লাগি ধৰিব পাৰে ক্লেখিনি লগাই হোৱাৰ পিছত চাইছোঁ কাৰ্ডবৰ্ডডোখৰ দি পিনি জোখৰ হৈছেনে নাই হোৱা এতিয়া উভতি আহোঁ আগৰ কামটোলৈ মানে পইচা সোমাবলৈ বনোৱা বাটটো এইবাৰ পিছে মই কটাৰীহে লৈ ল'লোঁ ব্লেডেৰে কৰিবলৈ অকণমান কঠিন হৈছিলে সেইকাৰণে কটাৰীখনৰ এই জোঙা অংশটোৰে ফুটাটো উলিয়াবলৈ ট্ৰাই কৰিছোঁ কলহটোৰ ফুটাটো মই বেছি ওপৰলৈ লোৱা নাই কাৰণ পুৰণা কলহ ভাগি যোৱাৰ চান্স থাকিব পাৰে সেইকাৰণে অকণমান তলতে এই ফুটাটো উলিয়াই লৈছোঁ কলহ নহয় অৱশ্যে টেকেলি কিন্তু বাৰে বাৰে কিয় জানো মোৰ মুখত অকল কলহেই ওলাই ফুটাটো উলিয়াই লোৱাৰ পিছত এতিয়া টেকেলিটোৰ মুখখনত আঠা লগাই পিনি কাৰ্ডবৰ্ডখন লগাই লৈছোঁ আৰু অলপ সময় শুকাবলৈ দিম তাৰপিছত এইটো লৈছোঁ মই হোৱাইট চিমেণ্ট যিটো মই জীৱনত প্ৰথমবাৰৰ বাবে ইউজ কৰিম সেইকাৰণে আগতীয়াকৈ একো নকওঁ কেনেকুৱা কি কথা ইউজ কৰি চাই লওঁ ডিছপ'জেল বাতি এটাৰ ওপৰত অলপমান ৱালপুটি লৈ ইয়াত আঠা অকণমান মিক্স কৰিছোঁ আঠা লাগে নাই নাজানো কিন্তু দিছোঁ আৰু তাৰপিছত পানী দি লাহে লাহে মিক্স কৰি গৈছোঁ মই পেষ্টটো কমকৈ বনাইছোঁ যাতে নাজানিলেও এইখিনি লোকচান নহয় ইফালে মোৰ পেষ্টটো ৰেডি হৈ গ'ল আৰু পিছফালে মায়ে গোটৰ কাম কৰি আছে এইফালে টেকেলিটো আঠাডোখৰ লাগি ধৰিলে এতিয়া চাৰ্কেল টাইপত দুটা বনাই লৈছোঁ এই দুটা মানে মাজত ৰাখিম এই ডাঠ কাগজখনৰ ওপৰত তাৰ বাবে আঠা লগাইছোঁ আঠা লগাই পিনি ইয়াত লগাই দিছোঁ কিন্তু মই লোৱা ডাঠ কাগজকেইখন অকণমান বেয়া হ'ল এৰি গুচি যায় আপোনালোকে অকণমান ভাল ল'ব একেবাৰে পুৰণা ডাঠ কাগজখন নল'ব মানে তাৰ পাৰ্টবোৰ এটা এটাকৈ এৰি গুচি যায় যে সেইকাৰণে বেয়া হয় আৰু এতিয়া ৱালপুটি ইয়াত লগাবলৈ লৈছোঁ প্ৰথম কামটোৱেই গৰ্বৰ হৈ গ'ল চাওকচোন আঠাটো ভালকৈ নালাগিলে একো নাই আমি ফৰেনাৰ নহয় যিহেতু হাতেৰে এইখিনি লগাই দিম কিন্তু গ্লভছ পিন্ধাটো জৰুৰী হয় মই এতিয়া পিন্ধি লৈ পিনি কাম কৰিব নোৱাৰোঁ সেইকাৰণে মই পিন্ধা নাই যিমান পাৰোঁ বাৰটোত পটাপটকৈ ৱালপুটিখিনি লগাবলৈ ট্ৰাই কৰিছোঁ কিন্তু মই পটাপটকৈ কৰা নাই লাহে লাহে আৰামত কৰিছোঁ ভিডিঅ'টো পটাপট কৰি দিছোঁ
এইফালে মাৰ এণ্টিটো পটাপট কৰি দিছোঁ গাইজ। এইখিনি লগাই হৈ গ'ল বাৰু, কিন্তু ওপৰৰ পাৰ্টটো অকণমান ওখ কৰোঁ বুলি ভাবি পিনি 3টা চাৰ্কেল আৰু কাটি ল'লোঁ আৰু ইয়াত লগাই দিম। তাৰপিছত এটা এলুমিনিয়াম ফইলৰ ৰাউণ্ড লৈছোঁ, সেইটো ইয়াৰ ওপৰত লগাই দিম। দিনৰ 3টামান বজাত ভিডিঅ'টো ষ্টাৰ্ট কৰিছিলোঁ, কিন্তু এতিয়া দেখিছেনে আন্ধাৰেই হ'ব হ'ল, পোহৰ একেবাৰে নাইকিয়া হৈ গ'ল। সেইকাৰণে ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিম আৰু টেকেলিটোৰ চাৰিওফালে খলা বমা আছিলে, সেইখিনিও অলপমান কম পৰিমাণে পাতলকৈ ৱালপুটিৰ লেপ এটা দি দিছোঁ আৰু এইখিনি ইমানতে সামৰি দিছোঁ। বাকীখিনি কাইলৈ ৰাতিপুৱা কৰিম। কালি ৰাতি হোৱাৰ বাবে থৈ দিয়া হ'ল আৰু ৰাতি বৰষুণ দিছিলে, বতৰটো অলপ বেয়া। এতিয়া ৰাতিপুৱা সময়ত কামখিনি আৰম্ভ কৰোঁ বুলি ভাবিছোঁ। কালি ইমানখিনিলৈকে থৈ দিলোঁ। এতিয়া ইয়াৰ ওপৰত আৰু এটা লেপ দিবলগীয়া হ'ব। আকৌ অলপমান ৱালপুটি মিক্স কৰি লৈছোঁ, যিহেতু মই কমকৈ মিক্স কৰোঁ শুকাই যাব বুলি। সেইকাৰণে এইবাৰো অকণমান টান ঠিক পেষ্ট এটাকে বনাইছোঁ আৰু চামুচেৰে চাৰিওফালে লগাই দিছোঁ। কিন্তু চামুচেৰে কাম নিদিয়ে, হাতৰ ইস্তেমাল কৰিবই লাগিব। মিহি কৰি পিনি ইমানখিনিতে ৰাখি দিম আৰু 3-4 ঘণ্টামান শুকাবলৈ দিম। এইফালে আমাৰ টেকেলিৰ শুকোৱা ভাৰ্জনটো ৰেডি, কিন্তু এইটো যে লটপট কৰি আছে দেখিছে, এইটো কলহটোৱে এনেকুৱা বেকা বেকি আছিলে, সেইকাৰণেহে এইটো এনেকুৱা হ'ল। প্ৰথমৰ পৰা যদি ন'টিছ কৰিছে তেনেহ'লে দেখিব কলহটোৱে এনেকুৱা। এতিয়া এইফালে লৈছোঁ চেণ্ড পেপাৰ এডোখৰ কাটি লৈ পিনি এই ৱালপুটিৰ পেষ্টখিনিৰ ওপৰত মাৰি অকণমান মিহি কৰি দিম। বৰ বেছিকৈ নকৰোঁ কাৰণ খহি যাব পৰা চান্স আছে, ভয় লাগে। সেইকাৰণে অলপকৈ মিহি কৰিবলৈহে ইউজ কৰিছোঁ। তাৰপিছত এতিয়া আহিলে কালাৰ কৰাৰ পৰ্ব, যাৰ বাবে মই টেৰাকটা কালাৰটো বনাবলৈ লৈছোঁ। নাজানো আৰু বনেগৈনে নবনে। গুগলত চাৰ্চ কৰিছিলোঁ, এনেকৈ 3টা কালাৰ মিক্স কৰি পিনি টেৰাকটা কালাৰটো বনাব পাৰি বোলে, সেইকাৰণে ট্ৰাই কৰি চাওঁ আৰু। লাহে লাহেকৈ অকণমান বনিছেগৈ যেন লাগিছে। বহুত বেছিও যে তাৰ টেৰাকটা টেক্সাৰে থাকিব লাগিব তেনেকুৱা নহয়, সেইকাৰণে ইমানখিনিতে মই ৰাখি দিলোঁ। তাৰপিছত এতিয়া টেকেলিটোৰ ওপৰত কালাৰ কৰিম। কালাৰটো ইমান টেৰাকটা যেন লগা নাই ন, কিন্তু হ'ব আৰু একো নাই। এনেদৰেই কালাৰ মিক্স কৰিম, তাৰপিছত গোটেই টেকেলিটোতে কালাৰ কৰি দিম। যিবোৰ কালাৰ ঘৰতে বনাব পাৰি সেইবোৰ কালাৰ মই প্ৰায়ে নিকিনো আৰু ঘৰতে মিলাই লওঁ। আপোনালোকেও তেনেকুৱাই কৰিব, এক্সট্ৰাকৈ পইচা খৰচ কৰাৰ কি প্ৰয়োজন। বাৰু এতিয়া কালাৰটো কৰি লওঁ গাইজ। এতিয়া ফাইনেলি গুল্লাকটো হৈ গ'ল। এইটো কেনেকুৱা লাগিছে জনাব। এইটো অকণমান বেকা হ'ল যে, প্ৰথমতে ভগা আছিলে, সেইকাৰণে এনেকুৱা হ'ল। আৰু এইফালে এইটো কালাৰ কৰি দিয়াৰ পিছত এনেকুৱা লুকটো আহিছে। ভাল লাগিছে নে? মোৰ পিছে বহুত ভাল লাগিছে। এতিয়া কোনে কিমান পইচা দিয়ে সেইটো চাওঁ বলক। পইচা দিয়ক, গুল্লাকটোত ভৰাবলৈ পইচা কিমান দিছে? 200 টকা মাত্ৰ। এইটো টকা বেয়া হৈ যাব পাৰে নহয়। 200 টকা এইটো কাগজৰ পইচাহে, বেয়া হৈ গ'লে কি কৰিবা? হেৰি কি বুলি কয়, খুচুৰা পইচা ভৰাব লাগিব, তেতিয়াহে হ'ব দিয়ক, ভৰাই দিয়ক। এনেকে মানে তেনেকে আৰু অকণমান খুচুৰাই পিনি ভৰাই দিয়ক। হ'বা দেই। এইফালে আমাৰ দেৱাশিষে ভৰাব। কেইটকা দিবি? কেইটকা দিলি? মাত্ৰ 2 টকা। এইফালে আমাৰ দেউতা কেইটকা ভৰাইছে? 8 টকা। মাত্ৰ সদায় ভৰা। মই তাত থকাৰ পিছত আপোনালোকে ইয়াত ভৰাই থাকিব লাগিব, আৰু মই আহি পালে এইটো ভৰ্তি হ'ব লাগিব দেই। অ'কে, মোৰ পাল মই ভৰাম। মই 105 টকা ভৰাম। বেছি নভৰাও, মানে কাগজৰ পইচা সঁচাকৈ নভৰাও, বেয়া হৈ থাকিবও পাৰে বুলি ভয় লাগে। সেইকাৰণে যিমান পাৰোঁ খুচুৰা ভৰাম বুলি ভাবিছোঁ। এতিয়া প্ৰথমতে কৃষ্ণ 100 টকাটো ভৰাইছোঁ, আৰু এতিয়া 5 টকাটো।
মায়ে দিলে 200 টকা, দেৱাশিছে দিলে 2 টকা, দেউতাই দিলে 8 টকা আৰু মই দিলোঁ 105 টকা। টোটেল কিমান হ'ল কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বাই।